নমস্কাৰ বন্ধুসকল স্বাগতম জনালো অন্য এটা নতুন ভিডিঅ' CSC আসাম ইউটিউব চেনেললৈ আৰু আপোনালোকক মই আজি অসম মুখ্যমন্ত্ৰী সেৱা নিৰঞ্জন যোজনা 2023 চনৰ বিষয়ে ক'বলৈ ওলাইছো যেহেতু আমাৰ অসমৰ মামা হেমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰি দিছিল যে 1 লাখ নিবনুৱা ল'ৰা ছোৱালী যে বিজনেছ কৰিবলৈ এটা আঁচনি প্ৰদান কৰিছে সেই আঁচনিটো আপোনালোকৰ সন্মুখলৈ অতি শীঘ্ৰে আহিব মামাই ঘোষণা কৰি দিছে 15 আগষ্টত যে অতি শীঘ্ৰে আমাৰ অসমলৈ এইটো আঁচনি এপ্লাই কৰা প্ৰসেস অনলাইন আৰম্ভ কৰি দিয়া যাব তো আপোনালোকে এইটো বিষয়লৈ প্ৰায়খিনি জানে কিন্তু ইয়াত ডকুমেন্টস যিবোৰ লাগে আপোনালোকে কি লাগে সেই বিষয়লৈ মই অলপ আজি আগবঢ়াবলৈ বিচাৰিম আপোনালোকৰ সন্মুখত তো মই প্ৰথমতে অসম মুখ্যমন্ত্ৰী সেৱা নিৰঞ্জন যোজনাৰ অফিচিয়েল ৱেবছাইটত লগইন কৰি ললো এই লিংকটো ওপেন কৰি ললো তাৰ পিছতে তলত গলো মই মুখ্যমন্ত্ৰী সেৱা নিৰঞ্জন যোজনা ইয়াত লিখা আছে 2 লাখ will be provided মানে 2 লাখ টকা 1 লাখ ইয়ং এন্টাৰপ্ৰেনাৰ যিসকল বিজনেছ কৰিবলৈ বিচাৰে নিজৰ চাকৰি নকৰি বিজনেছ কৰিব সেই সকলক এই সুৰক্ষা প্ৰদান কৰা হ'ব তো ইয়াত আপোনালোকক কি ডকুমেন্টস লাগিব আৰু সেই ডকুমেন্টসবোৰ ক'ত বনাব পাৰিব তাৰ বিষয়ে আপোনালোকক জনাম মই মুখ্যমন্ত্ৰী সেৱা নিৰঞ্জন এপ্লাই কৰিবলৈ আপোনালোকে 2 লাখ টকা পাব আৰু 1 লাখ এন্টাৰপ্ৰেনাৰক এই সুৰক্ষা প্ৰদান কৰা হ'ব আৰু এপ্লিকেশন মোডটো অতি শীঘ্ৰে অনলাইনত আমাৰ উপলব্ধ কৰি দিয়া হ'ব সো আমি বলক আজি ইমান দীঘল নকৰো অলৰেডি আপোনালোকে জানে এইটো বিষয়লৈ সো মই অলপ আপোনালোকক এই ডকুমেন্টছৰ বিষয়ে অলপ জনাব বিচাৰিম তো ৰিকোয়াৰ্ড ডকুমেন্টছ মানে নথিপত্ৰ কি লাগিব মোৰ প্ৰথমতে ইয়াত লিখা নাই কিন্তু মই আপোনালোকক ক'ব বিচাৰো যে 18 বছৰ হলেহে এয়াৰ এপ্লাই কৰিব পাৰিব আৰু যিসকল ক্লাছ 10 পাছ কৰা হৈছে সেই সকলেহে এপ্লাই কৰিব পাৰিব আৰু 18 বছৰ হোৱাৰ কাৰণটো হ'ল কি পান কাৰ্ড এখন যেতিয়া আপোনালোকে 18 বছৰ হলে বনায় সেইখন পান কাৰ্ড ভ্যালিডেট হয় আৰু যিখন পান কাৰ্ড আপোনালোকে 18 ইয়াৰ্ছৰ তলত বনায় তাত ফটো নাথাকে সেইখন পান কাৰ্ড আমাৰ ভ্যালিড নহয় সো আপোনালোকক মই তো বলক আজি ডকুমেন্টছৰ বিষয়ে কথা পাতোঁ আধাৰ কাৰ্ড লাগিব আপোনালোকৰ সকলো আধাৰ কাৰ্ড থাকে আৰু পান কাৰ্ড অলৰেডি মই বুজাই দিছোঁ পান কাৰ্ডখন লাগিব আৰু আপোনালোকক এই ডমিচিয়েল সাৰ্টিফিকেট বুলি কয় এই ডমিচিয়েল সাৰ্টিফিকেটখন আপোনালোকে ক'ত পাব এখন ইয়াৰ এটা ফৰ্মেট আছে এখন হৈছে ফৰ্মেটটো মই আপোনালোকক ডেসক্ৰিপচনতে লিংকটো দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু ডাউনলোড কৰাৰ পিছত কি কৰিব আপুনি এখন ফিল আপ কৰিব পোনপ্ৰথমতে ডাউনলোড কৰি যেতিয়া আপুনি প্ৰিন্ট আউটটো উলিয়াই ল'ব ইয়াত আপোনাৰ এখন ফটো লগাই দিব কালাৰ ফটোখন লগাৰ পিছত আপোনালোকে ইয়াত নিজৰ নামটো লিখি দিব দেউতাৰ নাম মই শৰ্টকাটত বুজাই দি আছো বাৰ্থ আৰু পাৰ্মানেন্ট এড্ৰেছ যিটো আধাৰ কাৰ্ডত লিখা আছে সেইটো দি দিব পোষ্ট অফিচ আৰু আপোনাৰ পুলিচ থানা ডিস্ট্ৰিক্ট আৰু আপোনাৰ অসম বুলি লিখি দিব কাৰণ আমি অসমৰে হয় আৰু এইটো অসমতহে এই আঁচনিটো প্ৰদান কৰা হৈছে আৰু ইয়াত আপোনাৰ পিন নম্বৰটো লিখি দিব তাৰপিছতে আপোনালোকে ইয়াত ডেটটো লিখি আপোনাৰ প্লেচটো লিখি দিব ক'ৰপৰা আপুনি ক'ত বসবাস কৰে তাৰপিছত ইয়াতে সিগনেচাৰ ল'ব আপুনি কাৰ আপোনাৰ হেডমেন ভিলেজ হেডমেন মানে গাঁওবুঢ়া আৰু ৱাৰ্ড কমিশনাৰ পঞ্চায়তৰ পৰা সাইন ল'ব পাৰে প্ৰেসিডেন্ট আৰু সেক্ৰেটাৰী এইকেইজনৰ সাইন যিকোনো এজনৰ হ'লে হ'ব ইয়াতে ষ্টাম্প মাৰা হ'ব আপোনাৰ আৰু ইয়াতে এটা ষ্টাম্প মাৰা হ'ব আৰু সিগনেচাৰ কৰি দিব তো বলক আৰু তালৈ উভতি যাম তো ডমিচিয়েল বিষয় হৈ গ'ল সেল্ফ ডিক্লেৰেশ্যনৰ বিষয়ে মই আপোনালোকক এটি ভিডিঅ' বনাই দিম পিছতকৈ এতিয়া ভিডিঅ'টো অতি লম্বা হৈ গৈ আছে চ' প্লেনিং অফ বিজনেছ মানে আপোনালোকে এখন ট্ৰেড লাইচেন্স বা পঞ্চায়তৰ পৰা এখন লেখা ল'ব পাৰে যে আপুনি এটা বিজনেছ আৰম্ভ কৰিবলৈ গৈ আছে সেই বিজনেছটো আৰম্ভ কৰিবলৈ আপোনালোকৰ এই ৱাৰ্ড কমিশনাৰ মানে পঞ্চায়ত সেক্ৰেটাৰী এইবোৰৰ পৰা সাইন লৈ আপুনি এখন ভ্যালিড ডকুমেন্টছ বনাই ল'ব আৰু আপোনালোকে সাৰ্কল অফিচত গৈ আপোনাৰ ইনকাম সাৰ্টিফিকেটখন বনাব সকলোৱে জানি সাৰ্কল অফিচ যাব লাগিব তাত গৈ আপুনি ইনকাম সাৰ্টিফিকেটখন বনাই ল'ব তাৰপিছত আপোনাৰ নিজৰ মোবাইল নম্বৰ এটা থাকিব লাগিব যিটো আপুনি চলায় আৰু আপোনাৰ বেংক একাউণ্ট থাকিব লাগিব বেংক একাউণ্ট থাকিলে নহ'ব আপোনাৰ লগত পাছবুকো থাকিব লাগিব আৰু আপোনাৰ এখন সৰুকৈ পাছপোৰ্ট সাইজৰ কালাৰ ফটো এখন লাগিব সেইখিনি নথিপত্ৰ হ'লে আপোনালোকে ইয়াত এপ্লাই কৰিবলৈ ইলিজিবল হ'ব আৰু এই ইলিজিবল হয় আপুনি সকলো ডকুমেন্টছখিনি আপোনালোকে ৰেডি কৰি ৰাখক অনলাইন যেতিয়া এপ্লাই আৰম্ভ হ'ব লগে আপুনি এপ্লাই কৰিব পাৰিব তেতিয়াহে কাৰণ যদি লেট কৰে ইয়াতে অনলি 1 লাখ এন্টাৰপ্ৰেনিয়ৰ্ছকহে দিয়া হ'ব আৰু ইতিমধ্যে মই জানাত বহুত এন্টাৰপ্ৰেনিয়ৰ ৱেটিং কৰি আছে এইখন এপ্লাই কৰিবলৈ সো আপোনালোকে দেৰি নকৰি ডকুমেন্টছবোৰ ক্লিয়াৰ কৰক আৰু নেক্সট ভিডিঅ'ত লগ পাম যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ কৰি দিব আৰু সকলোকে শ্বেয়াৰ কৰি জনাই দিব কি হ'ব আপোনাৰ এখন আৰম্ভ হ'ব প্ৰায় আপোনাৰ অক্টোবৰ মাহত আৰম্ভ কৰি দিয়াৰ কথা কৈ আছে সো ৱেইট কৰি থাকক আৰু এপ্লাই কৰিব পাৰিব তো আজিলৈ মানে বাই